নমস্কাৰ এই মুহূৰ্তত আই পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 19 ফেব্ৰুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ। ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, নতুন বছৰৰ দুটা মাহ সম্পূৰ্ণ নহওঁতে চৰকাৰখনে ল'লে 2,253 কোটি টকাৰ ঋণ। লোৱা ক্ষেত্ৰত অলপ কৃপণালি কৰা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন রাজ্য সরকারখনে। রাজ্যখন প্রায় 1,00,000 কোটি টাকার ঋণের বজাত পজোৱাৰ পাছতো চৰকাৰখনে অব্যাহত ৰাখিছে ঋণ লোৱাৰ প্ৰক্ৰিয়া। নিৰ্বাচনৰ সময়ত ভোটাৰ মন জয় কৰিবলৈ কৰা ঘোষণাসমূহ ৰূপায়ণৰ বাবে যেন এতিয়া প্ৰতি মাহতে ঋণ লবলৈ বাধ্য হৈ পৰিছে চৰকাৰখন। আৰক্ষী ঋণৰ বজাৰ যিমানে বৃদ্ধি পাইছে সিমানে সুদৰ পৰিমাণো বৃদ্ধি পাইছে। বিগত 6টা বছৰত ৰাজ্য চৰকাৰে সুদৰ বাবদ ভৰিবলগীয়া হৈছে 22,269 কোটি টকা। সুদৰ নামত 2020-21 বৰ্ষত সৰ্বাধিক 5,199.58 কোটি টকা বহন কৰিবলগীয়া হৈছে। কিন্তু এইবোৰক লৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ অলপ ভ্ৰক্ষেপ নাই। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী স্পষ্ট কথা যে জিডিপিৰ ধাৰ্য সীমাৰ ভিতৰত ঋণ লোৱা হৈছে। চুক্তিৰ আধাৰত দৈনিক ৰাজ্যৰ ঋণৰ বোজা বৃদ্ধি কৰিছে। বিত্ত বিভাগৰ এটা সূত্ৰৰ মতে বিগত মাহত ৰিজাৰ্ভ বেংকৰ জৰিয়তে ৰাজ্য চৰকাৰখনে কুলি বজাৰৰ পৰা 653 কোটি টকাৰ ঋণ লোৱাৰ পাছত চলিত মাহতো এতিয়ালৈকে মুঠ 16 কোটি টকাৰ ঋণ লৈছে। মন কৰিবলগীয়া কথা যে নিৰ্বাচনী প্ৰতিশ্ৰুতি পূৰণ কৰাৰ লগতে হিতাধিকাৰী সৃষ্টি কৰাৰ বাবে ৰাজ্য চৰকাৰখনে যি হাৰত ঋণ লবলৈ আৰম্ভ কৰিছে তাৰ ফলত ভৱিষ্যতে ৰাজ্যখনত বিৰূপ প্ৰভাৱ পৰাৰ আশংকা বৃদ্ধি পাইছে। বিশেষকৈ ৰাজ্যৰ 11,00,000 মহিলাক মাইক্ৰ ফাইনেন্সৰ ঋণ ৰেহাই দিয়াৰ প্ৰথম পদক্ষেপ হিচাপে 25,000 টকাকৈ ডি আৰ জি আঁচনি ৰূপায়ণ কৰিছে। তাৰ ফলত ৰাজকোষৰ পৰা 1,000,000 কোটি টকা ওলাই গৈছে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰখনে চলিত বিত্তীয় বৰ্ষত প্ৰায় 14,000 কোটি টকাৰ ঋণ লোৱাৰ লক্ষ্য হাতত লৈছে। চৰকাৰখনে এই পৰিমাণৰ ঋণ গ্ৰহণ কৰিলে চলিত বিত্তীয় বৰ্ষ অন্ততঃ ৰাজ্যৰ ঋণৰ পৰিমাণে 1,00,000 কোটি টকা অতিক্ৰম কৰিব। উল্লেখযোগ্য যে পূৰ্বৰ তৰুণ গগৈ চৰকাৰখনে দি থৈ যোৱা ঋণৰ বোজা আছিল প্ৰায় 35,690 কোটি টকা। কিন্তু ইয়াৰ পাছত সোণোৱাল চৰকাৰ আৰু এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে যি হাৰত ঋণ লৈছে সেয়া হৈছে অভাৱনীয়। ইফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেৰালাৰ দৰে ৰাজ্যৰ ঋণ লৈ ৰাজ্যৰ উন্নয়নৰ গতি ক্ষীপ্ৰ কৰিছে বুলি যুক্তি দৰ্শাইছে। যদিও কেৰালাৰ ঋণৰ ধন কি কামত ব্যয় কৰিছে সেয়া ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে গ্ৰামাঞ্চললৈ সু খবৰ। পঞ্চায়তৰ বিত্ত আয়োগৰ পুঁজিৰ 70% পুঁজিয়ে পাব গাঁও পঞ্চায়তে। অসমৰ গাঁওবাসীৰ বাবে ভাল খবৰ। এইবাৰ পঞ্চায়তৰ বিত্ত আয়োগৰ পৰা লাভ কৰিবলগীয়া পুঁজিৰ 70% গাঁও পঞ্চায়তসমূহলৈ আবণ্টন দিবলৈ নীতি নিৰ্ধাৰণ কৰিছে ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে। বাকী থকা 30% পুঁজি 15%কৈ ভগাই দিয়া হ'ব আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদসমূহৰ মাজত। এই তথ্য সদৰি কৈছে ৰাজ্য চৰকাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ এক সূত্ৰ। এই সূত্ৰই লগতে এই বুলিও প্ৰকাশ কৰিছে যে এইবাৰ পঞ্চায়তৰ বিত্ত আয়োগৰ পৰা লাভ কৰা পুঁজি অসম চৰকাৰে মূলতঃ ব্যৱহাৰ কৰিব অনাময় আঁচনি, খোৱা পানী যোগান, বৰষুণৰ পানী সংৰক্ষণৰ দৰে কেতবোৰ বিশেষ আঁচনিত। এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰ পঞ্চায়ত বিভাগে স্পষ্ট নীতি নিৰ্দেশনা ৰাজ্য চৰকাৰলৈ ইতিমধ্যে প্ৰেৰণ কৰিছে আৰু সেই নীতি নিৰ্দেশনা মানি চলিয়ে পঞ্চদশ বিত্ত আয়োগৰ পৰা অসমে পাবলগীয়া ধনৰ 70% গাঁও পঞ্চায়তৰ বাবে মুকলি কৰি দিবলৈ সিদ্ধান্ত লোৱা হৈছে। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই পুঁজি সঁচা অৰ্থত গাঁওবাসীৰ স্বাৰ্থত ব্যৱহাৰ হ'বনে, কিয়নো এই ক্ষেত্ৰত বিগত সময়ৰ অভিজ্ঞতা বৰ এটা সুখদায়ক নহয়। ৰাজ্যৰ বহুবিলাক গাঁও পঞ্চায়তত চলি থকা অবাধ বিত্তীয় খেলিমেলি কেলেংকাৰী এতিয়া কোনো নতুন কথা হৈ থকা নাই। আনহাতে ইতিমধ্যে জনস্বাস্থ্য কাৰিকৰী বিভাগে ৰূপায়ণ কৰি থকা জল জীৱন মিছনৰ নতুন আঁচনিসমূহ এতিয়া গাঁও পঞ্চায়তসমূহত পঞ্চদশ বিত্ত আয়োগৰ ধনেৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগেহে ৰূপায়ণ কৰিব। ইয়াক লৈ ইতিমধ্যে দুয়োটা বিভাগৰ মাজত এক বুজাবুজিও সম্পন্ন হৈছে বুলি সূত্ৰটোৱে প্ৰকাশ কৰে। ৰাজ্য চৰকাৰৰ এই নতুন নীতিত খোৱা পানী যোগান আৰু অনাময় আঁচনিসমূহ 70/30 অনুপাতত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগে ৰূপায়ণ কৰা নিয়ম বান্ধি দিয়া হৈছে। অঞ্চলত অৱস্থিত প্ৰতিখন বিদ্যালয় আৰু অংগনবাড়ী কেন্দ্ৰত বিশুদ্ধ খোৱা পানী যোগান আৰু অনাময়ৰ যাতে সু ব্যৱস্থা কৰা হয় তাৰ বাবেও নিৰ্দেশনা দিয়া হৈছে। মন কৰিবলগীয়া যে এইবাৰ পঞ্চদশ বিত্ত আয়োগৰ এই পুঁজি যাতে প্ৰতিখন গাঁও পঞ্চায়তত সঠিক ৰূপায়ণ কৰা হয় সেয়া তদাৰক কৰিবলৈ প্ৰতিখন জিলাতে উৰ্বৰক মন্ত্ৰীৰ নেতৃত্বত এককনকৈ উচ্চ পৰ্যায়ৰ সমিতি গঠন কৰিবলৈ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে। এই ধৰণৰ সমিতিসমূহত সংশ্লিষ্ট জিলাৰ উপায়ুক্তগৰাকী থাকিব উপাধ্যক্ষৰ পদবীত। একেদৰে তেনে সমিতিৰ সদস্য সচিব পদত অনুষ্ঠিত হ'ব সংশ্লিষ্ট জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়াগৰাকী।
আনাদা জিলা পরিষদ সমূহৰ অধ্যক্ষ সকল অতিরিক্ত উপায়ুক্ত শিক্ষা আৰু সমাজ কল্যাণ বিভাগৰ বিষয়া সকলে সাম্প্রদায়িক মন্তব্যৰে আক্রমণ কৰা এক প্রকার ফেশনত পরিণত হয়েছে। কেবল হিন্দুত্ববাদী দল সংগঠনের নেতা কর্মীয়ে নহয়, শাসনাধিষ্ঠ বিজেপি দলের নেতা মন্ত্রী বিধায়কেও এনেদরে সাম্প্রদায়িক ভাষণ তথা বক্তব্যের বহু সময় চর্চিত হয়েছে। উত্তর প্রদেশের বিধানসভা নির্বাচনের বাবে প্রচার চলা এজন বিজেপি বিধায়কে মুসলমান বিরোধী স্লোগানে ভরা ঘৃণামূলক ভাষণের ভিডিও সামাজিক মাধ্যমত ব্যাপকভাবে ভাইরাল হয়েছে। ভিডিওটি আমেদি টিলর বিজেপি বিধায়ক মায়ঙ্কেশ্বর শরণ সিংক নির্বাচনী প্রচারের সময় মুসলমান সকলের বিরুদ্ধে ঘৃণামূলক বক্তব্য প্রদান করা দেখবলে পাওয়া গেছে। বিধায়কজনে কয় যে যদি হিন্দুস্থানের হিন্দু সকল হার পায় তেনে মুসলমানের দাড়ি টানি ফেনিগুটি দিয়া হব। যদি কোনো মুসলমান হিন্দুস্থানে থাকিব বিচারে তেতিয়া হলে রাতে রাতে বলে কব লাগিব, অন্যথা বিভাজনের সময় পাকিস্তান যাওয়া সকলের দরে এই সকল পাকিস্তান যাব পারে, হিন্দুস্থানত তেওঁলোকের কোনো প্রয়োজন নাই। এই ভিডিওটি সামাজিক মাধ্যমত ভাইরাল হয়ে পড়া পাছত তুমুল বিতর্কর সৃষ্টি হয়। এই বিতর্কর পিছতে আমেঠি আরক্ষী বিষয়া এই বিষয়ত ব্যবস্থা গ্রহণ করা হব বলে জানিব দিয়ে। ইতিমধ্যে আরক্ষীর উচ্চ পদস্থ বিষয়া এই ঘটনার তদন্ত নির্দেশ দিছে। বিধায়কজনক এই সন্দর্ভত এখন জাননী জারি করবলৈ রাজ্য চার নম্বর গুরুত্বপূর্ণ খবরটো হয়েছে আদালতের ঐতিহাসিক রায়দান। একেলগে 38 জনক ফাঁসির নির্দেশ, 11 জনক যাবজ্জীবন কারাদণ্ড। 2008 চনের আহমেদাবাদ বিস্ফোরণ গোচরত এটা বিরল রায়দান আদালতর। রায়দান অনুসারী দোষী সাব্যস্ত হওয়া 49 জনের ভিতর 38 জনক গুজরাটের এখন বিশেষ আদালতে মৃত্যুদণ্ড প্রদান করে। একেলগে ইমান কেজন দোষীক মৃত্যুদণ্ডর রায় দিয়া ঘটনা দেখত ইয়ে প্রথম। ইপিনে বাকি 11টা দোষীক যাবজ্জীবন কারাদণ্ড দিয়া হয়েছে। উল্লেখযোগ্য যে 2008 চনের 26 জুলাই ধারাবাহিক বিস্ফোরণত কপি উঠিছিল আহমেদাবাদ। সেই দিনা মোট 70 মিনিটের ভিতর 21টা স্থানত বিস্ফোরণ সংঘটিত হয়েছিল। সেই বিস্ফোরণত 56 জন লোকের মৃত্যু হওয়ার বিপরীতে 200 জনের অধিক লোক আহত হয়েছিল। তদন্তর সময় আরক্ষীয়ে জানিব পারিছিল যে বিস্ফোরণটো ইন্ডিয়ান মুজাহিদ্দিন নামের একটা উগ্রপন্থী গোটে সংগঠিত করেছিল। করবলগিয়া যে এই বিস্ফোরণের তদন্ত করে আরক্ষীয়ে লগেলগে সুরাটর বিভিন্ন স্থানত বোমা উদ্ধার করে। প্রথমতে আহমেদাবাদ 20 জন আরো 15 জন লোকের বিরুদ্ধে এজাহার পঞ্জন করা হয়েছিল। প্রথম অবস্থাত 85 জন লোক গ্রেপ্তার করা হয়েছিল, যদিও পাছত অভিযুক্তর সংখ্যা 77 লৈ হ্রাস হয়। এই ঘটনার প্রথম শুনানি 2009 চনের ডিসেম্বর আরম্ভ হয়েছিল। অভিযুক্ত সকলক হত্যা আর অপরাধমূলক ষড়যন্ত্রের অভিযোগের হতে UPA ধারার অধীনত গোচর রুজু করা হয়েছিল। অবশেষত আদালতে কেইদিনমান আগতে রায় দিছিল। গোচরটোর 77 জন অভিযুক্তর ভিতর 28 জনক অব্যাহতি দিয়া হয়েছিল, 49 জন লোকক দোষী সাব্যস্ত করা হয়েছিল, যার ভিতর আজি 38 জনক মৃত্যুদণ্ড। 5 নম্বর গুরুত্বপূর্ণ খবরটো হয়েছে একটা ভয়ঙ্কর খবর। আলফা স্বাধীনত যোগ দিলে গুয়াহাটির 2 যুবতী। ঘটনাক লৈ মহানগরীত চাঞ্চল্য। মহানগরীর দুগৰাকী যুবতীয়ে আলফা স্বাধীনত যোগদান করা বলে সন্দেহ করা হয়েছে। আলফা স্বাধীনত যোগদান করা বলে খবর প্রকাশ পোৱা যুবতী দুগৰাকীৰ ঘৰ গুৱাহাটী মহানগরীর উন বজাৰৰ গাৰখুলীৰ জয়পুৰত বুলি জানিব পৰা গৈছে। যুবতী দুগৰাকীয়ে 15 ফেব্ৰুৱাৰী ডিব্ৰুগড় লৈ যাওঁ বুলি ঘৰৰ পৰা ওলাই যোৱাৰ পিছৰে পৰা সন্ধানহীন হৈ আছিল বুলি জানিব পৰা গৈছে। এক সূত্রের পর জানিব পড়া মতে যুবতী দুগৰাকীয়ে বুধবার আলফা স্বাধীনতা কেম্পত উপস্থিত হয়েছে। আন এক সূত্রে জানা মতে উজনির এজন শীর্ষ আলফা নেতার তত্ত্বাবধানত যুবতী দুগৰাকীয়ে আলফা স্বাধীনত যোগদান করেছে। যুবতী দুগৰাকীয়ে কমফোর্ট নামের একটা কোম্পানিত কাম করেছিল। এগারী যুবতীর ভায়েকে ফাঁসি বাজারের এখন দোকানত কাম করা বলে জানিব পড়া গেছে।